একেবাৰে মটিভেশ্যনটোৱে নাইকিয়া হৈছে বে। মটিভেশ্যন মানে সেইফালে চা, কিমান ধুনীয়াকৈ হাতত হাত ধৰি গৈ আছে। এনেকুৱা মটিভেশ্যন থাকিলেহে সদায় কলেজলৈ আহিবলৈ মন যাব। আমি এবছৰতে নিনে ঘেণ্টাডাল কৰিলো। হয় দে, আৰু কৰিমনো কি, কোনেও পাত্তাই নিদিয়ে। এই বাইকখন নাই না, এইবাৰ কিবা নহয় কিবা এটা নিশ্চয় হ'বই। ফাৰ্ষ্ট ছেমিষ্টাৰ মালকেইটা দেখিছে নাই, হা এক চেবাৰ কাৰী এক হয়। এইবাৰতো নিশ্চয় কিবা এটা নহয় কিবা এটা কৰিমেই। ঘেণ্টাডাল হ'ব, আমাৰ এইবাৰো একো নহয়। চাবি ওলোটা বেগহে লাগিব। ই ন মানুহটো সদায় নিগেটিভ। নিগেটিভ নহয়, প্ৰেক্টিকেল পালৰ প্ৰেক্টিকেল। এই এই সেইফালে চাবে, অকলে অকলে বহি আছে, ভাল লাগিছে। যাওঁ নেকি কথা পাতি আহোঁ? যা পাত, কাম নাই। এই ফিগাৰটোতো বঢ়িয়া লাগিছে, যাওঁ নেকি? আৰে যা না যা। হাই, তুমি নতুনকৈ আহিছা নেকি? কি নাম তোমাৰ? ফিফ চামত পঢ়োঁ বেকেলা অকাদত থাক। কেনে কি হ'ল বে? চিনিয়ৰ আছিল বে, বোম লাজ পালোঁ। আগতেচোন দেখা নাই, কলেজলৈ আহনো কিমান দিন। আৰু যা, কথা পাত ছোৱালীৰ লগত, ইণ্ট্ৰ ল'বি যা। এইবিলাক বাদ দে, কোনোবাই দেখিছে নেকি? কোনোবাই এহ বাদ দে, এইবিলাক বল, চাৰ্জ গেটত চিগাৰেট খাই দে, বল আহ বল, বাদ দে। এক্সকিউজ মি, মই মানে কলেজত নতুন হয়, আপোনালোকে যদি বেয়া নাপায় কলেজ লাইব্ৰেৰীটো কোনফালে হয় ক'ব পাৰিব নেকি বাৰু? লাইব্ৰেৰী এইফালে? নহয় নহয় নহয়, চৰি চৰি, এইফালে নহয় অলপ অলপ আগত, এইফালে। থেংক ইউ, ইউ আৰ মষ্ট ৱেলকাম। You are most welcome. You are most welcome. Hey, বল সাখায় হো, বল বল। ওই মানব, বল সাখায় হো, বল। You are most welcome. কি কিহৰ most welcome? ক'ৰবাত ভাং চাং খাই আহিলি নেকি? আছে যদি অলপমান দেচোন। মানৱ কি হ'ল বে? কি হ'ল মানে তোৰ কি হ'ল, কি বকি আছ? সেই ছোৱালীজনী বে। ছোৱালী? কোনজনী ছোৱালী? আজি যে ৰাতিপুৱা লগ পাইছিলোঁ। চিনিয়ৰজনী? সেই নহয়, সেইজনী ৰাতিপুৱা যে লগ পাইছিলোঁ, লাইব্ৰেৰীৰ কথা সুধিছিলে যে। অ' আচ্ছা, কেছটো সেইটো। এইচ নামটো সোধা নহ'ল বে, এটলিষ্ট নামটো থকা হ'লে ইনষ্টা বা এফবিত চাৰ্চ কৰিব পাৰিলোহেঁতেন ন? নামটো পালিয়ে জানিবা, ইনষ্টা এফবিটো বিচাৰি পালি কি ঘটিডাল হ'ব, তোক ফ'ল' বেক কৰিব জানো। তয়ো যে আৰু, হা এটলিষ্ট ট্ৰাইটো কৰিব পাৰিলোঁ হয় নে? তাতো কিবা তোৰ প্ৰব্লেম আছে? এ ৰ ৰ, নাম এজনে জানিব পাৰে। কোন কোন বে? হিমুদা। সেই বাল্টো তাত মই নাযাওঁ, মই যাম বল। কোন? দাদা মই ৰাহুল, থাৰ্ড ছেম। কি লাগে তোক? হিমুদাক লগ কৰিব আহিছিলোঁ, এটা ইনফৰ্মেশ্যন লাগে। আহ সোমাই আহ। ঐ জোতা খুলি আহ বাহিৰত, ৰুমটো লেতেৰা কৰিবি নেকি? বল।
वेलकम टू माय किंगडम। हिमुडा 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 एजनी स्वालीर इनफर्मेशन विचारी आइसिलो। मद खाबि? मद ना लागे दे। ए यार बिस्किट दे। দাদা ছোৱালীজনী কলেজত নতুনকৈ আহিছে, ইনফৰ্মেশ্যনটো পাক্কা পামনে? পাক্কা মানে প্ৰশ্ন চাওঁ। মোৰ তাত এই কলেজৰ প্ৰত্যেকটো কীট পতংগৰ ইনফৰ্মেশ্যন আছে। মানে দাদা ছোৱালীজনী একেবাৰে নতুন? আজি জন্ম পাইছে। নহয় দাদা, ছোৱালীজনীৰ নামটোৱে সোধা নহ'ল। নাম কিয় লাগে? হে, হোৱাট ইজ নেম? আহা দাদা, হোৱাট ইজ নেম নহয়, নেম ইজ হোৱাট। ইহঁতে জানে বুলি ভাবিছ? উলিয়াবচোন ছোৱালীজনী কেনেকুৱা। দাদা ছোৱালীজনীৰ চকুকেইটা দেখিলে কিবা পদুমৰ পাহি লিখিয়া, দেখিলে চালে চাই। আৰে কবিতা নালাগে ভাই, কবিতা নালাগে। আই হেট কবিতা। কবিতা পৃথিৱীত এটাই কবিতা সৃষ্টি হৈছিল, এই ছোৱালী এবাৰ ভাল পাইছে বা নেকি, তাৰ আগত আৰু তাৰ পিছত আৰু একো নাই। প্ৰেক্টিকেলি ক ভাই, প্ৰেক্টিকেলি ক, দেখিবলৈ কেনেকুৱা তাই? নহয় মানে দাদা, ছোৱালীজনীৰ চুলিখিনি ইমানমান, ফিগাৰটো বেছ ধুনীয়া, আৰু দাদা হাঁহিলে মানে একেবাৰে মুকুতা মণি হৰে। এইটো নকবি হা, প্ৰেক্টিকেলি কচোন আৰু ভালকৈ। নহয় দাদা, হাঁহিলে মানে তাই দাঁতকেইটা ডালিমকতে জিলিকি থাকে, আৰু দাদা মানে চালে চাই থাকিবলৈ মন যায় একেবাৰে। আৰু নহয় দাদা, চকুকেইটা আপোনাৰ ডাঙৰ ডাঙৰ, চালে দাদা চালে একেবাৰে চাই থাকিবলৈ মন যায় দাদা। আচ্ছা, সেইটো বাৰু তোৰ পাৰ্চনেল প্ৰব্লেম। এটা কাম কৰচোন হা, এইবছৰ এডমিশ্যন লোৱা ফাৰ্ষ্ট ইয়েৰৰ এই ৰেজিষ্ট্ৰেশ্যন বহীখন লৈ আহ। এটা কাম কৰচোন, হেৰি এই ইকনমিক্স ডিপাৰ্টমেণ্টৰ ক'ত সেইটো ফাইল নাই যে? অঁ আনিছোঁ দাদা, এইটো দাদা। ইকনমিক্স, কোন তুমি, কোন তুমি, দৰ দ এখন ল দাদা, এইজনী নহয়। এইখন আধাৰ কাৰ্ডৰ ফটো কাৰণে তই ধৰিব পৰা নাই, দেখাই আছো। আরে কোন তুমি, কোন তুমি, কোন তুমি রাগিনী। দাদা এইজনীয়ে হয়। দাদা থ্যাংক ইউ সো মাছ, দাদা থ্যাংক ইউ সো মাছ। রাগিনী শইকীয়া, ঘৰ শিৱসাগৰ, বয়স 19, তাইৰ দেউতাকে অইলত চাকৰি কৰে। দাদা এইবিলাক একো নালাগে, দাদা নামটোহে বিচাৰি আছিলো, নামটো পাই গ'লো যেতিয়া আৰু এইখিনি হৈ যাব। হিমুদা সব হৈ যাব। নাই আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে, একো নালাগে আৰু দাদা, নামটো পাই গ'লো আৰু একো নালাগে। নাই নহয় বাবা, এইটো জানি থৈ দিয়াটো ভাল। মানে হিমুদা এইখিনি হৈ যাব, হিমুদা আপোনাক বহুত ধন্যবাদ।
আপুনি সঁচাই আচৰিত মানুহ ইমুদা, আপুনি অসাধাৰণ মানুহ ইমুদা। সঁচাকৈ কিন্তু দেই দাদা, ইমান কম সময়ৰ ভিতৰতে ইমানখিনি ডিটেইলছ দিলে, এইখিনি হৈ যাব আমাৰ কাৰণে, হয়নে দাদা? থেংক ইউ ছ' মাছ দাদা। নেভাৰ এভাৰ ডাউট মি এগেইন। ঠিক আছে, ঐ দাদাক দক্ষিণাটো দে। অঁ দাদা, দাদা থেংক ইউ ছ' মাছ দাদা। তথাস্তু। ঐ বল বল। নয়ন দাদা। নীলিম দাদা। চিয়ার্স। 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 ঐ মাল হয় মাল, আমলা মাল খাবি দে ল। ঐ সেইজনী ৰাগিনী বে। ৰাগিনী হয় জানো এইজনী? 100% চিয়'ৰ তাই ৰাগিনীয়ে হয় বে। ইমান কেনেকৈ চিয়'ৰ? আমাৰ দিলকা কানেকশ্যন আছে ন, গম পামেই। ৰ ৰ 2 মিনিট ৰ, মই আহি আছোঁ। যা। হাই। অ' চৰি চৰি হা। মনৰ কানেকশ্যন হা, এইবিলাক বাদ দে, কোনো দেখা নাই। কোনো দেখা নাই মানে? কালি লাইব্ৰেৰীটো বিচাৰি পালানে? অঁ পালোঁ পালোঁ। তুমি ইকনমিক্স ডিপাৰ্টমেণ্টৰ নহয় জানো? হয়। অঁ একচুৱেলি মোৰ মানে এজন জুনিয়ৰ আছে, তোমালোকৰ ডিপাৰ্টমেণ্টৰে হয়, নামটো ৰাহুল, চিনি পোৱা নে? হয় নেকি? মানে মই অহা বেছিদিন হোৱাই নাই, চ' ভালকৈ ইমান চিনিয়ে নাপাওঁ। পাই যাবা, লাহে লাহে চবকে চিনি পোৱা হৈ যাবা। বাই দ্য ৱে মাই চেল্ফ মানৱ, পলিটিকেল ডিপাৰ্টমেণ্ট 3rd sem, নাইচ টু মিট ইউ। মই ৰাগিনী শইকীয়া, ডিপাৰ্টমেণ্টটো গম পালাই? পালোঁ পালোঁ, কিবা হেল্প লাগিলে মোক ক'বা, একচুৱেলি যিজনৰ লগত মোৰ ভাল মানে। চিয়'ৰ চিয়'ৰ, মই এতিয়া আহিছোঁ দিয়া, লাইব্ৰেৰীত কিতাপ কেইখনমানো দিবলগীয়া আছে। বাই বাই। কোন চিনাকি ৰাহুল আছে বে তোৰ? ইনে কৰিলোঁ বে, সব ক্লাছত দেখোন এটা নহয় এটা ৰাহুল থাকে। আমাৰ ক্লাছত দেখোন কোনো ৰাহুল নাই। মই আছোঁ ৰাহুল বে। আৰু কি জানানে, তোমাৰ লগত কথা পাতি থাকিলে সময়বিলাক কেনেকৈ পাৰ হৈ যায় একেবাৰে গমেই নাপাওঁ। অ'কে, কাইলৈ লগ পাম। বাই, গুড নাইট, সুইট ড্ৰিমছ। মই জাষ্ট হোটেলখন সোমালোঁ, তাৰপিছত প্ৰথম টেবুলখন মই বহি ল'লোঁ। পাগল হৈছ নেকি বে তই? চেনি খোৱালৈকে ঠিকে আছিল, এই প্ৰেম চেম বোলা বস্তু পাল্লাত নপৰিবি দেই। ঐ মেণ্টেল পিছ বোলা বস্তুটো শেষ হৈ যাব, নাই চাত খাব পাৰিবি নাই চাত হাগিব পাৰিবি। পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ ভাই, সেই ছোৱালীবোৰ এটা এটা সাংঘাতিক বস্তু হয়, জীৱন শেষ কৰি পেলাব। চা ভাই, তাইক মই ভালকৈ জানো, মই ইমান কথা পাতিছোঁ, তাই অলপ ছোৱালীজনী বেলেগ হয়। বেলেগ মানে কি কি বেলেগ হা? দুদিন, লিটাৰেলি দুদিন কথা পাতিছে সি তাইৰ লগত, আৰু তাইক চিনি পাই গ'ল। আৰে ভাই, থিয়েটাৰো মিনিমাম 3 দিন চলে, আৰু তই দুদিনত ছোৱালী চিনি পাই গ'লি। ৱা ৱা ৱা। ৰচোন ৰচোন, তই এনি টাইম নেগেটিভ কথাবোৰ কিয় কৈ থাক? নিজৰ লগত হ'লে গম পাবি ৰ। এই কচোন ক, কাইলৈৰ কি প্লেন আছে ক? কলেজৰ গেটৰ সন্মুখত এখন বোলে তাইৰ ফেভৰেট চাহৰ দোকান আছে, তাতে মাতিছে লগ কৰিবলৈ। সেইখন নেকি নতুনকৈ যে খুলিছে? অঁ
কিন্তু কালিটো তোৰ ফাৰ্ষ্ট ডেট। চাহৰ দোকানত লৈ যাবি নেকি, ভাল হোটেলত লৈ যা, এখন ভাল কেফেত লৈ যা। ই যে মস্ত এটা কৃপণ তই পাহৰিলি নেকি? নহয় বে, একচুৱেলি মই তাইক কৈছিলোঁ কেফেলৈ যাওঁ বুলি। তাই ক'লে যে মনৰ কথা পাতিবলৈ আকৌ দামী কেফেত কিয় যাবলৈ, সাধাৰণ চাহৰ দোকানতে পাৰি। কি কবে, আজিকালিৰ যুগত এনেকুৱা ছোৱালী? অঁ নাটক চব। হেই, এনেকুৱা এজনী ছোৱালী ময়ো ডিজাৰ্ভ কৰোঁ বে। হেৰি তো হেই শুন, অঁ তোৰ কালি ফাৰ্ষ্ট ডেট, কি ভাবিছ, কেনেকৈ যাবি, কি কৰিবি, কি পাতিবি? ইমান বিশেষ একো ভবা নাই। মই তোক কেইটামান টিপছ দিব পাৰোঁ। অঁ কচোন, ক কি টিপছ দিবি? যদি তই টিপছকেইটা ফ'ল' কৰ, অঁ তোৰ ডেট ছাকচেছ। তই ক কি টিপছ দিবি। টিপছ নম্বৰ ওৱান, কালি তই গা ধুই যাবি, তোৰ গোন্ধ তাই যাতে নাপায়। পাগল নেকি, পাগল নেকি, পাগল নেকি, ছোৱালীৰ কাৰণে এতিয়া গাঁও ধুবি? ভাই তই অলপ প্লিজ মনে মনে থাক না। নেক্সটটো ক। টিপছ নম্বৰ টু, যেতিয়া তাই আহিব তই মক্কেলৰ দৰে বিহেভ নকৰিবি, জেণ্টেলমেন, জেণ্টেলমেনৰ দৰে ৱেলকাম কৰিবি। টিপছ নম্বৰ থ্ৰী, এটলিষ্ট তাইৰ সন্মুখত জানুৱাৰ দৰে নাখাবি, ভালকৈ খাবি, ভালদৰে খাবি, কাটা চামুচ লৈ খাবি। কিন্তু এই চাহ খালেও কি কাটা চামুচেৰে খাম নেকি? ইয়েছ পইণ্ট। টিপছ নম্বৰ ফ'ৰ, দাদা চাহ দিম নেকি? অলপ ৰ'ব, কাৰোবাৰ কাৰণে ৰৈ আছোঁ, আহি লওক। চাব দাদা, আপুনি ৰৈ থাকোঁতেই যাব। মানে কি পাগল? হাই হাই, বহা বহা। দাদা চাহটো এতিয়া দি দিয়ক। মোৰ কাৰণে বিনা চেনি। অহ চৰি দেই, লেট হৈ গ'ল। একো নাই দিয়া, কিন্তু তুমি কি চাহত চেনি নোখোৱা? নাই নাই, মই চাহত চেনি নাখাওঁ। অ' আচ্ছা, মই তোমাক কল কৰিছিলোঁ। মোৰ মানে ফোনটো ছাইলেণ্ট হৈ আছিল, পিছত কল বেক কৰোঁতে গম পালোঁ যে ৰিচাৰ্জে শেষ হৈ থাকিল। তোমাৰ ৰিচাৰ্জ নাই, এতিয়াই কৰাই দি আছোঁ। এই নাই নাই, নালাগে, মই কৰি ল'ম। কি নালাগে হে, পিছত তুমি মোক কৰি দিলেই হ'ল ন? কিন্তু এয়া চোৱা, আমাৰ স্পেচিয়েল চাহ আহি গ'ল, লোৱা, এইফালে দিয়ক। থেংক ইউ। টিপছ নম্বৰ ফ'ৰ, ভাল ভাল কথা পাতিবি, পজিটিভ কথা পাতিবি, কমপ্লিমেণ্টছ দিবি, বুজি পাইছ? এই ধৰ তোমাক কাণফুলিৰ সৈতে বৰ মৰম লাগিছে, ধুনীয়া লাগিছে, ইয়াৰিংছো তোমাৰ ধুনীয়া লাগিছে। ইয়াৰিং মই দেখোন ইয়াৰিং পিন্ধাই নাই। নিপিন্ধোতেই ধুনীয়া লাগিছে, পিন্ধিলে যে কিমান ধুনীয়া লাগিব। থেংক ইউ, ৱেলকাম। মষ্ট ইম্পৰ্টেণ্ট, অ টিপছ নম্বৰ ফাইভ, বিলটো কিন্তু তই দিবি। তাই যোৰ কৰিব পাৰে, কিন্তু এজ এ মেন বিলটো তয়ে দিবি। ৰবা ৰবা, কি কৰি আছা, বিলটো ময়ে দিম। তুমিয়েতো দিবা 20 টকাহে। এইটো লোৱা, কি হ'ল, মনটো মাৰি আছা যে? নাই, একো হোৱা নাই। নিশ্চয় কিবা এটা হৈছে, কোৱাচোন কি হৈছে। একচুৱেলি মানৱ, কাইলৈ মোৰ পিজিৰ
ৰেণ্টিয়া লাষ্ট ডেট। দেউতাই যিখিনি পইচা পঠিয়াইছিল সেইখিনি কিতাপ পাতি আৰু হোষ্টেলৰ বস্তু কিছু কিনোতে শেষ হৈ থাকিল। এতিয়া মাহৰ শেষত ঘৰত বেছি প্ৰেছাৰ দিবলৈও মন নাই। এতিয়া কেনেকৈ মেনেজ কৰোঁ তাকেই ভাবি আছোঁ। আহা, এইটো একদম লাইট কেছ, মোৰ পৰা লৈ ল'লে হ'ল। এই নাই নাই মানৱ, মই তোমাৰ পৰা আকৌ কিয় ল'ম? কোনো নাই নাই নহয়, এতিয়াতো আমি ক্লোজ ফ্ৰেণ্ডছ, গতিকে ফ্ৰেণ্ডে যদি ফ্ৰেণ্ডক হেল্প নকৰে কোনে কৰিব? চৰি মানৱ, মই তোমাৰ কথা ৰাখিব নোৱাৰিম, মোক বেয়া নাপাবা। কোনো চৰি নাই, পিছত মোক ঘূৰাই দিলে হ'ল। বাল হ'ল, 8,000 টকা দি দিলি। উফ, আৰে তই কেতিয়াবা আমাক 80 টকাৰো খুৱাই পাইছনে? জমিদাৰৰ পুতেক ওলাইছে। চা ভাই, কুচ পানে কিলে কুচ খোনা, মৰিবি আৰু তই। ঐ, ক্লিয়াৰলি দেখা পায় তাই যে তোক ইউজ কৰি আছে। মোক ইউজ কৰি আছে? অঁ, তাই চাহৰ লগত চেনি নাখাব পাৰে, কিন্তু তোৰ লগত ঠিক চেনি খাই আছে আৰু তোৰ পৰা কাম উলিয়াই আছে। চা ভাই, তাই তেনেকুৱা ছোৱালী নহয়, একচুৱেলি তাই ল'বই খোজা নাছিল, মইহে জোৰ কৰি দিলোঁ। আৰু হেল্ল' ৰাগিনী, নাই নাই ইনেই বহি আছোঁ। অঁ কোৱাচোন মানৱ, শুনা না ৰাগিনী, কি হ'ল, কান্দিছা যে? মানৱ, মোৰ বহুত ডাঙৰ প্ৰব্লেম এটা হৈছে। প্ৰব্লেম? দেউতাৰ ষ্ট্ৰক হৈছে, হস্পিটেলত এডমিট কৰাইছে। হয় নেকি? এতিয়া আংকুলৰ লগত কোন আছে? মা অকলে আছে, মই এতিয়াই ঘৰ যাব লাগে। আচ্ছা মানৱ, তুমি মোক হেল্প এটা কৰি দিব পাৰিবা নেকি? অঁ অঁ কোৱাচোন। কেনেকৈনো কওঁ, মোক মানে টকা 20,000 লাগিছিল, ইমাৰ্জেঞ্চি। মই তোমাক উপায় নোহোৱাৰ বাবেহে খুজিব লগা হ'ল, কাৰণ দেউতাৰ অপাৰেশ্যনৰ কাৰণে বহুত টকা বিচাৰিছে। মায়ে কিবা প্ৰকাৰে টকা যোগাৰ কৰিছে, কিন্তু 20,000 টকা মিলাব পৰা নাই। মোৰ ইয়াত কোনো আপোন বুলিবলৈ মানুহ নাই, সেইকাৰণে তোমাকেই সুধিলোঁ। অহা সোমবাৰে মই তোমাক গোটেইখিনি পইচা ঘূৰাই দিম। হ'ব দিয়া, মই 1 ঘণ্টাৰ ভিতৰত তোমাক কিবা এটা কৰি দি আছোঁ, তুমি একদম টেনচন নল'বা, আংকল ভাল হৈ যাব, ঠিক আছে? টেক কেয়াৰ। থেংক ইউ মানৱ, থেংক ইউ, বাই। ঐ মানৱ, তই ইয়াত অকলে কি কৰি আছ? যা না অলপমান। কিয়? ৰাগিনী আজি ঘৰৰ পৰা অহা কথা আছিলে। তো তো আৰু কি, অলপ পাছত তাই ক্লাছৰ পৰা আহিব আৰু মই সব কথা তাইৰ আগত কৈ দিম। বাহ, আমাৰ আগত ক'লে কি হয়? অলপ প্ৰাইভেচি বোলা বস্তুটো থাকেতো, বুজিছ? যাচোন যা। হ'ব দে দে দে, যা যা, লগ পাই আছোঁ। এখন লগা। এখন গোলাপৰহে দোকান আছিল, হিমুদা বুলি লগাই দিলে যে। তোক মই দেখিছোঁ আগতে ক'ৰবাত। দাদা, মই মানৱ। অ মানৱ, কোন মানৱ? দাদা, বি এ, পলিটিকেল, 3rd semester। সেইদিনা যে আপোনাৰ ৰুমত গৈছিলোঁ। চাহাবি,
কাপ পাৰি আজি নালাগে দেখাব কাইলৈ খাবি আৰু কাইলৈ গোটেই কলেজক শুনাই দিবি হলগুটি তলগুটি কচুগুটি লাই হিমুদাৰ দোকানত খালেহে চাহৰ আচল জুতি পায় মনত থাকিব হয় এবাৰ কৈ দিছোন পলগুটি তলগুটি কচুগুটি লাই হিমুদাৰ চাহৰ দোকানত চাহ খালেহে নাই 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 হিমুদাৰ দোকানত খালেহে হিমুদাৰ দোকানত খালেহে চাহৰ আচল জুতি পায় চাহৰ আচল মজা পায় কেনে পাব্লিচিটি হে পিছে তই ইয়াত কি কৰি আছ দাদা মানে ছোৱালী এজনীৰ কাৰণে ৰৈ আছিলোঁ কোন ছোৱালী অ ৰাগিনী শইকীয়া ৰাগিনী শইকীয়া ইকনমিক্স ডিপাৰ্টমেণ্ট ফাৰ্ষ্ট ছেম ৰাইট হয় হয় পৰি দাই আপোনাৰ পৰাইতো ইনফৰ্মেশ্যন লৈছিলোঁ সৰগৰ পৰি গ'ল দাই মানে গ'ল গ'ল মানে এই যে চাহ দোকানী গোলাপ তাৰ লগতে গ'ল আৰু সেই চান্সতে তো এতিয়া এইয়া হিমুদাৰ কাৰাক চাই দাদা এইবিলাক আপুনি কি কৈ আছে হাউ ইজ দিছ পচিবল এইটো কেনেকৈ সম্ভৱ তাকে কৈছে সম্ভৱ সম্ভৱ মানে কথাটো কি জানা ইহঁতৰ বিৰাট গভীৰ প্ৰেম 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 ক্লাছ ছিক্সৰ পৰা বুজি পাইছ সেইবোৰ কথা ঘৰত গম পালে বাপেক মাকে তাৰ লগত কোনোবধ্যেই ৰিলেশ্যনশ্বিপটো নামানে এইফালে গোলাপৰ ঘৰৰ অৱস্থাও ভাল নহয় হা মুঠতে ঘৰৰ ভীষণ অশান্তি এইপিনে দেউতাকৰ গালি গালাজ ছুইচাইড কৰিম বুলি কৈ দিয়ে যদি ৰিলেশ্যনশ্বিপটো ৰাখে ছোৱালী এটা সময়ত কৈ দিলে যে দেউতা গোলাপৰ লগত আৰু মই ৰিলেশ্যন নাৰাখোঁ দিয়ক মই গুৱাহাটীত যাওঁ ভালকৈ পঢ়িম বাপেকেও ভাবিলে ছোৱালীয়ে পঢ়িম বুলি কৈছে একমাত্ৰ ছোৱালী পঠাই দিলে গুৱাহাটী তাৰপিছত হ'ল কি আমাৰ যিজন প্ৰেমিক গোলাপ গোলাপো গুচি আহিল গুৱাহাটীত আহি তাই ল'লে কলেজত এডমিশ্যন আৰু সি খুলি ল'লে কলেজৰ সন্মুখতে এই চাহৰ দোকান চাহ দোকান দি যদি প্ৰধানমন্ত্ৰী হ'ব পাৰে চাহ দোকান দি কমচে কম ভালপোৱা ছোৱালী যদি বিয়াটো পাতিব পাৰিব সি বুজি পাইছ নে নাই তেনেকুৱা এটা ইনস্পিৰেশ্যন লৈ আমাৰ গোলাপ আহি গ'ল গুৱাহাটী আৰু আমাৰ ছোৱালীয়েও দেউতাকক কেৱল পঢ়িম বুলি কৈ আহি গ'ল কলেজত তো তাই করে কলেজত ইকোনমিক্সর ক্লাস আর সি করে চা দোকানের কমার্স আর ক্লাসর ফাঁকে ফাঁকে আর হয়তো বেলেগ টাইমতো হ্যাঁ আমি তো আর ইমান না জানো বায়োলজিও চলে এই কারবারটো যে চলি আছিল কোনোবা দিনা কোনোবা রিলেটিভসে দেখিলে দুয়োটাকে ফটো মারি পঠিয়ে দিলে বাপেকর তাত আর বাপেক আহি আছে দুই ককায়েকক লগত লৈ তাইক নিবর কারণে সেই কথা গম পাই গল আর গম পাই গোলাপ আৰু তাই চুমন্ত আৰু এটা ইণ্টাৰেষ্টিং কথা কি গম পাইছ নে নাই ইহঁত দুটাৰ মাজত এটা মক্কেল সোমাইছিলে মক্কেল এটাই প্ৰেমত পৰিছিলে সি ভাবিছিলে যে তাইও তাক ভাল পায় আৰু দুয়োটাই মিলি তাক লুটি পুতি খালে লুটি পুতি মই ক'লো মিনিমাম 32-35,000 সিহঁতে তাৰ পৰা লুটিছে সবচে ইণ্টাৰেষ্টিং কথা তহঁতক মই কোৱাই নাই সিহঁত দুটা যে পলাই গ'ল পলাই যোৱাৰ কাৰণে যিখিনি বাজেট তারপরাই লৈছে সেইজন প্রেমিক যে ঠিক তার মানে এসব মিশা আছিল আবে তয়ে নেকি বে সেই প্রেমিকজন মানব ন দুনিয়া রে দুনিয়া দাদা আপনি যদি সকল কথা জানে এতিয়া ইনফরমেশন লবলে যাওতে নকলে কিয় আরে কইছিলু তো তহে কব নিদিলি মাজতে রখাই দিলি রাগিনী হইকিয়া ঘর শিবসাগর বয়স 19 বাপেকে অইলত চাকরি করে আর রিলেশন স্ট্যাটাস হল কমিটেড বাবা কেটে ভুল নকরে ইনফরমেশন দিয়াত সব থাকে এ টু জে কিন্তু দাদা ইহতে এতিয়া গৈছে কোন সেইটো মই ক'ব নোৱাৰিম মোৰ এৰিয়াটো এই পাণবজাৰৰ ভিতৰতে তাৰ বাহিৰৰ কথা কিন্তু এটা ইনফৰ্মেশ্যন তোক দিব পাৰিম কি ইনফৰ্মেশ্যন দাদা তাৰ বাপেক আৰু দুই ভায়েকে তোক এতিয়া কুকুৰৰ নিচিনা বিচাৰি আছে
না না মানে কথাটো এনেকুৱা, অলপ চিৰিয়াছ দেই কথাটো, এনেকুৱা নহয় নাহিবি, সব কথাতে নাহিবি। কথাটো এনেকুৱা যে কলেজৰ ল'ৰা ছোৱালীবিলাকে তহঁত দুটা ঘূৰি ফুৰা দেখিছে, এতিয়া বাপেকহঁতে ভাবিছে ইহঁত যে পলাই গৈছে তাত তোৰ কিবা হাত আছে। দাদা বাপেকে এইবিলাক কথা কেনেকৈ গম পালে? কোনে ক'ব আৰু, মই কৈছোঁ আকৌ, পাণ বজাৰত ইনফৰ্মেশ্যন লাগিলে কাৰ তাতে আহিব। দাদা কি হ'ব এতিয়া, প্লিজ কিবা এটা কৰক না। তই এটা কাম কৰ ভাই, তই এতিয়া মই কি কৰোঁ, একচুৱেলি মই এইটো নকৰোঁ, কিন্তু এইটো ৰাখ, মোৰ মাননীটো ঘূৰাই দিছোঁ, আৰু ভাই তই ইয়াৰ পৰা সোনকালে পলা, গম পাইছ? দাদা আপুনি কিবা এটা কৰক না প্লিজ। তোক এতিয়া বাৰু আহি পালে পলা ভাই পলা, সেইজনে বাপেক।